সদস্যতা বঢ়াবলৈ এইবাৰ ফিল্ডত নামিছে বিজেপিৰ টিম বি। বিজেপিৰ লক্ষ্য 126টা সমষ্টিৰ প্ৰত্যেকত ন্যূনতম 30,000 সদস্য হ'ব লাগিব। পিছে এতিয়াও বহু মন্ত্রী বিধায়কৰ সমষ্টি আছে ৰেডজনত, যাৰ বাবে উদ্ধাৰত নামিছে বিজেপিৰ টিম বি। কোন কোন ঠাইলৈ কোন কোন সমষ্টিলৈ বিজেপিয়ে এতিয়া নিজৰ টিম বিক পঠিয়াইছে তেওঁলোকৰ যি সদস্যতা সেয়া বঢ়াবলৈ, তাৰ তথ্য আপোনালোকক দিব বিচাৰিছোঁ। নতুন গুৱাহাটীত নিয়োজিত কৰা হৈছে নতুন টিম, তাৰ লগতে যোৰহাট অৰ্থাৎ তিতাবৰ, তিয়কৰ পৰা তিতাবৰলৈ লৈ অনা হৈছে বিভিন্নজনক। এইসমূহৰ দায়িত্ব দিবৰ বাবে মৰিয়নি, টংলা, হাজো, শুৱালকুছিত আমি দেখিছোঁ নতুন টিম নিয়োজিত কৰা হৈছে, যিহেতু মাত্ৰ 25 তাৰিখলৈকে সময়সীমা বান্ধি দিয়া হৈছে আৰু এতিয়াও বহু মন্ত্ৰী বিধায়ক আছে ৰেড জ'নত। সলনি কৰা হৈছে বহু নেতাৰ সদস্য ভৰ্তি কৰোৱা দল। টিম এক আঁতৰাই টিম বিক দিয়া হৈছে দায়িত্ব। নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত পৰা তথ্যমতে দল সলনি কৰা হৈছে ৰেড জ'নত থকা মৰিয়নিৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ, বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ, টংলাৰ বিধায়ক বিশ্বজিৎ দৈমাৰী, হাজোৰ বিধায়ক সুমন হৰিপ্ৰিয়াৰ, দল সলনি কৰা হৈছে প্ৰাক্তন সাংসদ তপন গগৈৰো। আনকি কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাও নামি পৰিছে যোৰহাট সমষ্টিত সদস্যৰ সংখ্যা বঢ়াবলৈ। যোৰহাট বা তিয়ক ইত্যাদিত আমি পূৰ্বৰ যি সদস্য সংখ্যা ইতিমধ্যে অতিক্ৰম কৰিছোঁ। আমি এই চেগতে বৃহত্তৰ যোৰহাট জিলাৰ প্ৰতিটো সমষ্টিবাসী ৰাইজলৈ, সৰ্বসাধাৰণ ৰাইজলৈ, বিশেষকৈ নতুন প্ৰজন্মলৈ আমি আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। ডক্টৰ হিমন্ত বিশ্বৰ পৰা মোদীদেৱলৈকে তথা ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি তেখেতসকলে আস্থা প্ৰকাশ কৰি, কলেজীয়া ছাত্ৰ ছাত্ৰী ইমান আহিছে, আমি এইটো আগতে এনেকৈ ইমান হোৱা নাছিল, আমি নতুন প্ৰজন্মকো আন্তৰিক ধন্যবাদ জনাইছোঁ। 2026ত আছে বিধানসভা নিৰ্বাচন আৰু তাৰ বাবেই এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ মাজত পূৰ্ণোদ্যমে চলিছে সদস্যতা অভিযান। বিগত কিছু সময়ত আমি আপোনালোকক জনাই আহিছোঁ যে এই যি প্ৰতিযোগিতা, বিজেপিৰ ভিতৰ চৌৰাৰ যি প্ৰতিযোগিতা, সেয়া ৰোমাঞ্চকৰ হৈ উঠিছে। কাৰণ যদি কোনোবাই ৰেড জ'নৰ পৰা গ্ৰীণ জ'নলৈ আহিবলৈ প্ৰতিযোগিতাত নামি পৰিছে বিজেপিৰ ভিতৰতে, আন ক'ৰবাত আকৌ শীৰ্ষস্থানৰ বাবে হৈছে প্ৰতিযোগিতা। এইখিনিতে আমি আপোনালোকক জনাব বিচাৰিছোঁ, যিহেতু 25 তাৰিখলৈকে সময়সীমা বান্ধি দিয়া হৈছে, যিসমূহ কাৰ্যকৰ্তা, যিসমূহ মন্ত্ৰী বিধায়ক তেওঁলোকক সময় বান্ধি দিয়া হৈছে, সেয়েহে যিসমূহ ঠাইত ৰেড জ'নত এতিয়া সোমাই আছে সেই ঠাইসমূহক উলিয়াই আনিবৰ বাবে প্ৰস্তুত কৰা হৈছে বিজেপিৰ টিম বি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।